আকাশ আকাশ yes মই পাই গলো অকমান গুনগুনাই দিছো দেই তাৰ পিছত গীতটো আহিব নহয় দুসকুৱে হাহে তোমাৰ কিয় জানা বিচাৰি ফুৰে যেন কিবা ঠিকনা মই বিচাৰো কিনো তুমি জানো জানা তোমাৰ হিয়াতে জিৰাব দিয়ানা মন পিছলে তোমাক দেখিলে কি কৰো এবাৰ কোৱা দেৰে নানা দেৰে না দেৰে নানা না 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 বৰষুণত মানে আজি বিজনীলৈ আহিলোঁ বিজনীত কিন্তু বৰষুণ দিয়া নাই ইয়াতে গাঁৱত বৰষুণ দিছে বুলি দেখিছোঁ কাৰণ চাৰিওফালে বোকা পানী অকণমান হৈছে কিন্তু মই এতিয়ালৈকে তিতা নাই আৰু মোৰ নামটো যে মেঘৰঞ্জনী গতিকে মই যেতিয়া কেতিয়াবা শ্বুটিঙত যাওঁ বা কেতিয়াবা অনুষ্ঠানত যাওঁ মই অহাৰ পিছত যদি বৰষুণ দিয়ে চবে মোক দুখে এই বা আপুনি অহা কাৰণে তুমি অহা কাৰণেহে বৰষুণ দিলে তুমি অহা কাৰণে বৰষুণ লৈ আহিলা কিন্তু আজি মই ভাগ্যৱান যে মোক কোনো ৰাইজে নুদুখিব যে মই অহাৰ পিছত কিন্তু বৰষুণ দিয়া নাই বৰষুণ আহি যাব পাৰে একো নাই বৰষুণ সকলোৱে ভালো পায় বৰষুণে বৰষুণে যদিও আমাক অলপমান অসুবিধা কৰে কিন্তু বৰষুণ চবেই ভাল পায় আৰু মই নিজে বৰষুণ বিৰাট বেছি ভাল পাওঁ আৰু মোৰ নামটো একেবাৰে বৰষুণৰ লগতে মোৰ দেউতাই দিছে সংগীতৰ এটি নাম মেঘৰঞ্জনী এটা ৰাগৰ নাম গতিকে মই বৰষুণ নিজে মই বিৰাট বেছি ভাল পাওঁ গতিকে সকলোৱে বৰষুণ ভাল পায় নহয় জানো অলপ বানপানী বোকা হ'লে অলপ অসুবিধা হয় কিন্তু বৰষুণত তিতি বা বৰষুণৰ যিটো আমেজ লৈ আমি সকলোৱে ভাল পাওঁ আপোনালোকে মোৰ লক্ষ্মী ভিডিঅ' ছবিখন চাইছেনে কোনে কোনে চাইছে অলপ আগত যে গীতটো বাজি আছিলে কোনে কোনে চাইছে হাতখন দাঙি দিব নেকি আৰু কোনোবাই ক'ব পাৰিব নেকি যে লক্ষ্মী ভিচিডিখন কোন চনৰ আছিলে বাৰু কিমান বছৰ আগৰ কোন চনৰ আছিলে দুহেজাৰ কিমান দুহেজাৰ দুই নহয় দুহেজাৰ দুইত মই বহুত সৰু আছিলোঁ স্কুলত পঢ়ি আছিলোঁ 2008 2008 চনৰ আছিলে অলপ আগে পাছে আপোনালোকে সাত ক'লে ন ক'লে 2008 চনৰ আছিল গতিকে মানে 15 বছৰ আগৰ ভিডিঅ' ছবি এখন কিন্তু মোৰ প্ৰথম ভিডিঅ' ছবি মই যেতিয়া অভিনয় জগতত খোজ দিছিলোঁ তেতিয়া অসমীয়া চিনেমা অকণমান বন্ধ হৈছিলে তেতিয়া VCDৰ যুগ হৈছিলে মই আৰু নীল মোৰ স্বামী যেতিয়া আমি অসমীয়া ইণ্ডাষ্ট্ৰিটোত সোমাইছোঁ তেতিয়া VCD ভিডিঅ' গীত এইবোৰ খুব জনপ্ৰিয় হৈছিলে ঘৰে ঘৰে মানুহৰ VCD আছিলে আৰু মই খুবেই ভাগ্যৱান আছিলোঁ যে লক্ষ্মী VCDখন সেইখন ভিডিঅ' ফিল্ম বুলি কৈছিলোঁ আমি সেইখন মোৰ প্ৰথম আছিলে আৰু চাওক আজি 15টা বছৰ পাছতো আপোনালোকে মোক লক্ষ্মীৰ দ্বাৰাই মনত ৰাখিছে গতিকে মই খুবেই ভাগ্যৱান যে ইমান সুন্দৰ এখন ছবিত কাম কৰিবলৈ পাইছোঁ তাৰ পাছত মই বিভিন্ন ছবিত কাম কৰিছোঁ বিভিন্ন গীতত অভিনয় কৰিছোঁ আৰু বহুত পৰিকল্পনা আছে নিজে চিনেমা বনোৱাৰ নিজে প্ৰডিউচ কৰাৰ নিজে মানে গোটেই চিনেমাখন এতিয়া বেলেগৰ প্ৰডাকশ্যনত কাম কৰিছোঁ কিন্তু নিজে প্ৰডিউচ কৰাৰ হেঁপাহ আছে গতিকে বহুতো সপোন আছে আপোনালোকে এনেদৰে আশীৰ্বাদ কৰি থাকিব যাতে আগুৱাই যাব পাৰোঁ ধন্যবাদ আৰু কাৰোবাৰ কিবা সুধিবলগীয়া আছে নেকি মোৰে এটা সুধিবলগীয়া আছে চে তাৰ নামটো কি আছিল বাৰু যদি ডাইলগটো সকলোৰে মুখে মুখে কিন্তু আছে চে তাৰ নামটো কি আছিল বাৰু এতিয়া আমি বাইদেউৰ মুখেৰে সকলোৱে একেলগে শুনিম বাইদেউ দুটামান সংলাপ আকাশ হয় আকাশ আকাশ মই পাই গলোঁ হয়নে এইটো এটা চুটি সংলাপ তাৰে ভিতৰত আৰু এটা সংলাপ আছিলে যিটো সংলাপ মই বহুকেইখন মঞ্চত কৈছোঁ অলপমান মনত আছে চাগে কাৰোবাৰ কাৰোবাৰ যে মই নৈ পাৰত আকাশ আৰু মই একেলগে আমি লগ পাওঁ মানে
আমার এটা লকপুয়া ধুনিয়া এটা সুন্দর সিন আছিলে যত নেকি মোর দেউতা আহি পায় আর দেউতা আহি পর পাছত এটো এটা মোর স্মরণীয় মুহূর্ত দেই মই আপনালকৰ সংলাপটো কোৱাৰ আগত মই স্মরণীয় মুহূর্তটো কৈ লৈছো যে হেকিনি সময় যেতিয়া দেউতা আহি পায় তেতিয়া মই ভয়তে নাও এখনৰ পৰা পানীত জাপ মাৰি দিওঁ এখন বুৱতী নৈ আছিলে আমাৰ সোনাপুৰৰ ফালে গুৱাহাটীৰ সোনাপুৰত আমি শ্বুটিং কৰিছিলোঁ তো সেইখিনি সময়ত মোৰ এনেকুৱা লাগিছিলে যে মৰাৰ পৰা মানে মৰাৰ আগত কেনেকুৱা লাগে আগ মুহূৰ্তত আৰু মৰাৰ পৰা বচাৰ সময়খিনি কেনেকুৱা লাগে বাচি যোৱাৰ পাছত কাৰণ সেই নৈখনত বহু দ আছিলে আৰু মই পানীত জাপ মাৰিছিলোঁ মই সাঁতুৰিবলৈ নাজানো সকলোৱে সাঁতুৰিব শিকিব লাগে কাৰণ সাঁতোৰাটো আচলতে আমাৰ এটা লাইফ স্কিল বুলি কওঁ আমি গতিকে সেইখিনি সময় দেউতা অহাৰ আগতে এটা সংলাপ আছিলে খুব সুন্দৰ মই সেইটো কৈ দিছোঁ আপোনালোকে অকণমান শুনিব মনোযোগেৰে কি কৰিলা আকাশ পৰীক্ষাত বোলে বেয়া কৰিলা এটা কথা কিন্তু মনত ৰাখিবা আকাশ বৰষাই এজন পঢ়া শুনা গুৰুত্ব দিয়া ল'ৰাকহে ভাল পায় গতিকে কথা দিয়া আজিৰ পৰা ভালকৈ পঢ়িবা সকলো ল'ৰা এখন গাঁৱৰ ভালকৈ পঢ়া শুনা কৰে নে নকৰে কৰে অঁ গতিকে আজিকালিতো পঢ়া শুনা লাগিবই আমি যি দিশতে আগবাঢ়ি নাযাওঁ পঢ়া শুনা এজন মানুহৰ মন সুন্দৰ কৰে আৰু মানুহৰ মন বহুত বহল কৰে আৰু পঢ়া শুনা সকলোৱে ল'ৰাই ভালকৈ কৰিব লাগিব এইখন গাঁৱৰ তেতিয়াহে ছোৱালীখিনিয়ে লাইক কৰিব ইয়েছ থেংক ইউ ধন্যবাদ বা আৰু এটা আছিল যে আমি আপোনাৰ সেইটো সংলাপতে দেখিবলৈ পাইছোঁ কিবা আছিল যেতিয়া আপুনি মানে বৰষুণত তিতে তেতিয়া এনেকুৱা ধৰণৰ এটা সংলাপ আছিল সংলাপটো মই একচুৱেলি ক'ব বিচৰা নাই বাইদেউৰ মুখেৰে আমি সকলোৱে শুনিম এইটো আমি চিনেমাত দেখিবলৈ পাইছোঁ কিন্তু আজি আমি ৰিয়েলত দেখিবলৈ পাম সেইটোৱে সংলাপ নহয় জানো ইয়াৰ আগত যে কৈছিলোঁ আকাশ আকাশ ইয়েছ মই পাই গ'লোঁ অকণমান গুণগুণাই দিছোঁ দেই তাৰপিছত গীতটো আহিব নহয় দুচকুৱে হাঁহে তোমাৰ কিয় জানা বিচাৰি ফুৰে যেন কিবা ঠিকনা মই বিচাৰো কিনো তুমি জানো জানা তোমাৰ হিয়াতে জিৰাব দিয়ানা মন পিছলে তোমাক দেখিলে কি কৰো এবাৰ কোৱা দেৰে নানা দেৰে না দেৰে নানা না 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 থেংক ইউ ধন্যবাদ পিছে বৰষুণত তিতিলা কেনেকৈ মোতকৈ বেছি দনবীৰৰহে মনত আছে দেই সংলাপখিনি কাৰণ আমি বহুতো কাম কৰি গৈছোঁ তাৰপিছত বহুত নাটক বহুত ছবি কৰিছোঁ কেতিয়াবা এটা দুটা অকণমান পাহৰি যাওঁ অহাৰ লগে লগে মোক ধনবীৰে সুধিছে বাইদেউ মনত আছেনে আপোনাৰ মই কোনটো সংলাপৰ কথা কিন্তু ধনবীৰৰ বেছিয়ে মনত আছে মোতকৈ গতিকে ভাল লাগিছে মোৰ থেংক ইউ বহুত বহুত ধন্যবাদ আৰু আগলৈ আকৌ আহিম মানে এইবাৰ আচলতে নৃত্য অনুষ্ঠান এটা কৰাৰ কথা ধনবীৰে কৈছিলে কিন্তু অকণমান আমাৰো সময় বা ময়ো অকণমান ব্যস্ততা আছিলে অহাবাৰ আহিলে নিশ্চয় সুন্দৰ নৃত্য অনুষ্ঠান এটা লৈ আহিম আপোনালোকৰ কাৰণ মই এগৰাকী নৃত্যশিল্পী আৰু শংকৰদেৱৰ সৃষ্টিত বহুতো কাম কৰিছোঁ সত্ৰীয়া নৃত্যৰ ওপৰত কথক নৃত্যৰ ওপৰত গতিকে অহাবাৰ আহিলে এটা সুন্দৰ নৃত্য আপোনালোকৰ আগত মই নৃত্য